ডিচি অফিচ লখিমপুৰ ৰিক্ৰুইটমেণ্ট 2020 14টা গ্ৰেড ফ'ৰৰ ভেকেঞ্চি ওলাইছে, জাৰিকাৰক 3টা, আনৰিজাৰ্ভত 2টা, OBC MOBC-ত 1টা। চেলাৰী হ'ব 12,000 to 52,000। গ্ৰেড পে দিয়া হ'ব 4,400। পিয়নত আছে 4টা পোষ্ট, OBC MOBC-ৰ কাৰণে 2টা, STH-ৰ কাৰণে 2টা। চেলাৰী হৈছে 12,000 to 52,000। গ্ৰেড পে দিয়া হ'ব 3,900। চকীদাৰ 6টা, আনৰিজাৰ্ভৰ কাৰণে 3টা, OBC MOBC-ৰ কাৰণে 2টা, STP-ৰ কাৰণে 1টা। চেলাৰী দিয়া হ'ব 12,000 to 52,000। গ্ৰেড পে দিয়া হ'ব 3,900 টকা। ৰুম বেৰিয়াৰ 1টা পোষ্ট, আনৰিজাৰ্ভ, চেলাৰী হ'ব 12,000 to 52,000। গ্ৰেড পে দিয়া হ'ব 3,900। এলিজিবিলিটি ক্ৰাইটেৰিয়া হৈছে কেণ্ডিডেটজন 18 বছৰৰ পৰা 40 বছৰ বয়সৰ হ'ব লাগিব, SC ST-ৰ কাৰণে 5 বছৰ বঢ়াই দিয়া হ'ব, আৰু OBC MOBC-সকলৰ কাৰণে 3 বছৰ বঢ়াই দিয়া হ'ব। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব ক্লাছ 8 পাছ। ছেলেকশ্যন প্ৰচেছটো হ'ব এটা ৰিটেন টেষ্ট পতা হ'ব, 100 মাৰ্কছৰ MCQ টাইপ কুৱেশ্যন দিয়া হ'ব, আৰু সময় দিয়া হ'ব 2 ঘণ্টা। ইয়াতে থাকিব জেনেৰেল নলেজৰ 50 মাৰ্ক, জেনেৰেল ইংলিছৰ 25 মাৰ্ক, আৰু লেংগুৱেজ স্কিল ইন আছামিজ 25 মাৰ্ক। এক্সামৰ ডেট আৰু ভেনিউ এডমিট কাৰ্ডত দিয়া হ'ব। এপ্লাই কৰিবলৈ আপোনালোকে লিংকটোত ক্লিক কৰিলেই হ'ব, https://niyukti.assam.gov.in/DC Lakhimpur। মই ডিছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, চাই ল'ব। ডকুমেণ্টছ কি কি লাগিব চাই লওক। কোৱালিফিকেশ্যন চাৰ্টিফিকেট লাগিব, বাৰ্থ চাৰ্টিফিকেট লাগিব, কাষ্ট চাৰ্টিফিকেট লাগিব, আৰু ভেলিড এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড লাগিব, আৰু পাছপোৰ্ট ফটো লাগিব। আৰু এপ্লাই কৰিবলৈ কোনো ফি লোৱা নহয়। লাষ্ট ডেট হৈছে 7 ডিচেম্বৰ 2020। ভিডিঅ'টো ভাল লাগিল যদি লাইক কৰিব, কমেণ্ট কৰিব কিবা সুধিব আছে যদি, আৰু চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি ল'ব। ধন্যবাদ।